নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকীয়াৰ জিকেলৈ আৰু লৈ আহিছোঁ কেইটামান ইম্পৰ্টেণ্ট খবৰ কিছুদিন ব্যস্ততাৰ বাবে আপোনালোকৰ সৈতে বেছি ভিডিঅ' শ্বেয়াৰ কৰিব পৰা নাছিলোঁ তাৰ বাবে ক্ষমা বিচাৰিছোঁ পুনৰ অসমত অনুষ্ঠিত হ'বলৈ গৈ আছে টেট আৰু এই কি টে'ট অনুষ্ঠিত হ'ব ভিডিঅ'টোত জনাম আৰু লগতে শেহতীয়াভাৱে যি চাৰিশ সাতাইছটা এল পি ইউ পি শিক্ষক পদৰ বিজ্ঞাপন মুকলি হৈছে তাত কোনে কোনে এপ্লাই কৰিব পাৰিব সেইখিনিও জনাম এটা কনফিউজন ক্ৰিয়েট হৈছিল কেণ্ডিডেটছসকলৰ মাজত ত' ভিডিঅ'টোত সেই বিষয়ে আমি আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাব ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব চ' শেহতীয়াভাৱে বি টি চিৰ ফালৰ পৰা মুকলি হৈছে চাৰিশ সাতাইছটা এল পি ইউ পি শিক্ষক পদৰ বিজ্ঞাপন আৰু এই পদসমূহত অনলাইন আবেদন লৈ থকা হৈছে ইতিমধ্যে অনলাইন আবেদন আৰম্ভ হৈছে আৰু চলি আছে যিসকলে এলিজিবল হয় এই পদসমূহত এপ্লাই কৰিবলৈ তেওঁলোকে এপ্লাই কৰিব পাৰিব চ' ইয়াৰ মাজতে আপোনালোকৰ মাজৰ পৰা কেইটামান কমন প্ৰশ্ন আহিছে যিকেইটা প্ৰশ্নৰ উত্তৰ দিবলৈ মই চেষ্টা কৰিছোঁ চ' এইখন আছিল সেই বিজ্ঞাপনখন বিজ্ঞাপনখন প্ৰকাশ পাইছিল যোৱা আঠাইছ জুলাই দুহেজাৰ একৈছত আৰু ইছ্যু হৈছিল আঠাইছ জুলাইত প্ৰকাশ পাইছিল ঊনত্ৰিছ জুলাই দুহেজাৰ একৈছত চ' প্ৰথম কথা কণ্ট্ৰেকচুৱেল প'ষ্ট নহয় এই প'ষ্টসমূহ ৰেগুলাৰ প'ষ্ট হয় আপোনালোকে মন কৰিব এইখিনি ৰেগুলাৰ প'ষ্ট হয় এছ আই ইউ এপ্ৰুভেল ইয়াতে লাভ কৰিছে সেয়া উল্লেখো কৰিছে ইয়াতে আৰু এই প'ষ্টসমূহত কোনে কোনে এপ্লাই কৰিব পাৰিব সকলোৱে এপ্লাই কৰিব পাৰিব যিসকল এল পি ইউ পি টেট কোৱালিফাইড হয় সেয়া অসম টেটো হ'ব পাৰে বা বি টি চি টেটো হ'ব পাৰে কোনো ধৰণৰ কথা নাই যে অকল বি টি চি টেট উত্তীৰ্ণসকলেহে এপ্লাই কৰিব পাৰিব আৰু অসমৰ বেলেগ ঠাইৰ পৰা বেলেগ জিলাৰ পৰা এপ্লাই কৰিব পাৰিব নে নে সেইটো কথা সুধিছিল চ' সেইটো কথাও মই কৈ দিছোঁ যে অসমৰ বেলেগ ঠাইৰ পৰাও এপ্লাই কৰিব পাৰিব কিন্তু ইয়াতে এটা পইণ্ট আছিল যে কেণ্ডিডেট বিলংগিং টু বি টি আৰ চেল বি গিভেন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ অৰ্থাৎ প্ৰথমতে বি টি আৰৰ পৰা যিসকলে এপ্লাই কৰিছে তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হ'ব আৰু তাৰ পাছত যদি পদ খালী ৰৈ যায় তেনেহ'লে বি টি আৰৰ বাহিৰৰ কোনো ঠাইৰ পৰা কোনো বেলেগ জিলাৰ পৰা এপ্লাই কৰাসকলে তাতে স্থান পাব এতিয়া পদখিনিতো ৰেগুলাৰ হৈ ক'লোৱেই এটা ডাঙৰ কনফিউজন ক্ৰিয়েট হৈছিল ইয়াতে এটা পইণ্টত সেই পইণ্টটো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ এল পিৰ আৰু ইউ পি দুয়োটা ক্ষেত্ৰতে পাঁচ নম্বৰ পইণ্ট যিটো আছিল চিলেকশ্যন প্ৰচেছত ফিফটি মাৰ্কচ কোনে লাভ কৰিব সেইটো কথা বহুতেই সুধিছিল ইয়াতে ফিফটি মাৰ্কচ লাভ কৰিব ছিক্স মান্থ টেট কণ্ট্ৰেকচুৱেল টিচাৰসকলে যিসকলে বি টি চি এৰিয়াৰ বিভিন্ন বিদ্যালয়ত কাম কৰি আছে কিন্তু ইয়াতে যিখিনি এছ এছ এ কণ্ট্ৰেকচুৱেল টিচাৰ আছে বি টি চিৰ তেওঁলোকে এই নম্বৰটো লাভ নকৰে এই পঞ্চাছ নম্বৰ লগতে অসমৰ অন্য জিলাত বি টি চিৰ পৰা যিসকলে ষ্টেট পুলত কাম কৰি আছে তেওঁলোকেও এই নম্বৰ লাভ নকৰে কেৱল লাভ কৰিব বি টি চি নিজাববীয়াকৈ ছমাহৰ বাবে কণ্ট্ৰেকচুৱেল নিযুক্তি দিয়া শিক্ষকসকলে আৰু এই নিযুক্তি বি টি চিৰ ফালৰ পৰা প্ৰদান কৰা হৈছিল বহু বছৰ আগতে আৰু তেওঁলোকে বহুদিনৰ এটা দাবী জনাই আছিল যে আমাক আবেদনৰ সময়ত অভিজ্ঞতাৰ নম্বৰ দিব লাগে আৰু তেওঁলোকৰ এই দাবী মানি লৈছিল বিদেশীৰ শিক্ষা বিভাগে এতিয়া আগবাঢ়িছোঁ টেটৰ কথাটোলৈ যে এই বছৰতে টেট অনুষ্ঠিত হ'ব বুলি আমি যে কৈছোঁ আপোনালোকক সেয়া জনাইছোঁ এতিয়া আৰু এই টেট অনুষ্ঠিত হব বি টি আৰৰ বাবে আৰু এই কথা ইতিমধ্যে বি টি আৰৰ যিগৰাকী মুখ্য কাৰ্যবাহী সদস্য আছে তেখেত হৈছে প্ৰমোদ বড়ো প্ৰমোদ বড়ো ডাঙৰীয়াই এই কথা জনাইছে যে ডিচেম্বৰৰ ভিতৰত বি টি আৰৰ বাবে বিশেষ টেট অনুষ্ঠিত হব আৰু এই কথা ইতিমধ্যে তেখেতে সংবাদ মাধ্যমৰ আগত জনাইছে তেখেতে কৈছে অহা ডিচেম্বৰ মাহৰ ভিতৰত বি টি আৰ ৰ বাবে বিশেষ টেট পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অৱশ্যে এই টেট প্ৰাইমেৰী টেট হ'ব নে হাইস্কুলৰ বাবেও হ'ব সেই কথা স্পষ্টভাৱে উল্লেখ কৰা নাই কিন্তু আমি যিমান দূৰ খবৰ লাভ কৰিছোঁ হয়তো প্ৰাইমেৰী ছেকশ্যনৰ বাবে এই টেট হ'ব পাৰে কাৰণ এই চৰকাৰ অহাৰ পূৰ্বে যি হাগ্ৰামা মহিলাৰী নেতৃত্বাধীন চৰকাৰ আছিল তেওঁলোকৰ সময়তো যিগৰাকী শিক্ষাৰ কাৰ্যবাহী সদস্য আছিল শাম্পা বৰগৈয়াৰী তেখেতেই প্ৰপ'জেল পঠিয়াইছিল বি টি আৰত এল পি ইউ পি টেট অনুষ্ঠিত কৰাৰ বাবে আৰু সেয়া ইতিমধ্যে আকৌ এবাৰ সেই কথা হ'বলৈ গৈ আছে পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বৰ্তমানৰ বি টি চি চৰকাৰে ডিচেম্বৰৰ ভিতৰতেই পৰীক্ষা অনুষ্ঠিত হোৱাৰ সিদ্ধান্ত লৈছে আৰু যিহেতু পৰিস্থিতি লাহে লাহে ভাল হৈ আহিছে কৰণা পৰিস্থিতি আৰু যিহেতু সান্ধ্য আইনো লাহে লাহে প্ৰত্যাহাৰ কৰা হৈ আছে সেইবাবে হয়তো আমি আশা কৰিব পাৰোঁ সেইবাবে যিসকলে প্ৰিপেৰেশ্যন লৈ আছিল বা এতিয়ালৈকে লোৱা নাই তেওঁলোকে প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিয়ক ডেট হয়তো ডিচেম্বৰৰ ভিতৰত অনুষ্ঠিত হ'ব নহ'লে দুহেজাৰ বাইছ চনৰ আৰম্ভণিৰ ভাগতে এই ডেট অনুষ্ঠিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ছ' সেইখিনি আছিল জনাবলগীয়া ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ